নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজনৈতিক নেতাসকলে বহু প্ৰতিশ্ৰুতি দিয়ে ব্যতিক্ৰম হোৱা নাছিলে বিগত লোকসভা নিৰ্বাচনৰ প্ৰাকখনতো যোৱাবাৰ যোৰহাট লোকসভা সমষ্টিৰ যি গৰাকী প্ৰাৰ্থী আছিলে বিজেপিৰ তপন কুমাৰ গগৈ তেওঁ সংসদলৈ তেওঁ নিৰ্বাচিত হৈছিলে তেওঁ জয়ী হৈছিলে কিন্তু তেওঁ দিয়া প্ৰতিশ্ৰুতি বহু প্ৰতিশ্ৰুতি বৰ্তমানেও পূৰণ নহ'ল মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ চহৰত মই দেখুৱাইছোঁ ইয়াত এখন কেতবোৰ পাইপ পৰি আছে এইবিলাক হৈছে দুহেজাৰ আঠ চনতে সেই সময়ৰ সাংসদ বিজয় কৃষ্ণ সন্দিকৈয়ে ইয়াত আধাৰশিলা কৰিছিলে এখন পানী যোগান আঁচনি শিৱসাগৰ নগৰ পানী যোগান আঁচনি এই পানী যোগান আঁচনিখনৰ প্ৰস্তাৱিত ব্যয় আছিলে ষোল্ল কোটি ঊনচল্লিশ লাখ টকা কিন্তু তেৰ কোটিৰো অধিক টকা খৰচ কৰি এই সামগ্ৰীসমূহ বৃহৎ বৃহৎ পাইপ মেচিন মটৰ আদি ক্ৰয় কৰিছিলে যদিও কিন্তু এই এই আঁচনিখন কাৰ্যকৰী নহ'ল বৰ্তমানেও এটোপাও পানী নোলায় বিগত লোকসভা নিৰ্বাচনৰ পূৰ্বে আচলতে সাংসদ তপন কুমাৰ গগৈয়ে তেওঁ নিৰ্বাচিত নিৰ্বাচিত জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত হোৱাৰ পূৰ্বেই তেওঁ প্ৰতিশ্ৰুতি দিছিলে তেওঁ যদিহে যোৰহাট লোকসভা সমষ্টিত জয়ী হয় তেন্তে এই আঁচনিখন কাৰ্যকৰী কৰিবলৈ পূৰ্ণ হেঁচা দিব চৰকাৰক কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিব কিন্তু বৰ্তমানেও এই আঁচনি কাৰ্যকৰী নহ'ল যাৰ বাবে এই ইয়াত যিবিলাক সামগ্ৰী আছে বৰ্তমান পচিবলৈ আৰম্ভ কৰিছে কেৱল ইমানেই নহয় মই পুনৰ এটা বিশেষ খবৰ জনাব বিচাৰিছোঁ সেয়া হৈছে এই যি আঁচনি এনেধৰণে পৰি আছে আচলতে কাৰ্যকৰী নহ'ল সেই সন্দৰ্ভত দিগন্ত শইকীয়া নামৰ এগৰাকী ব্যক্তিয়ে থানাত এজাহাৰ দাখিল কৰিছিলে আৰু সেই এজাহাৰৰ ভিত্তিত তদন্ত হৈছিলে আৰু শিৱসাগৰ জিলা প্ৰশাসনৰ এগৰাকী অতিৰিক্ত উপায়ুক্তই খুদ তদন্ত কৰিছিলে আৰু তদন্তত ইয়াত যে ব্যাপক দুৰ্নীতি হ'ল এই আঁচনিখনৰ ৰূপায়ণত সেয়া স্পষ্ট হৈ পৰিলে আৰু দুৰ্নীতি হোৱাৰ বুলি স্বীকাৰ কৰিলে প্ৰশাসনে ইয়াৰ পিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ত এই সন্দৰ্ভত যি আবেদন দাখিল কৰিছিলে দিগন্ত শইকীয়াই পুনৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে বৰ্তমান তেওঁ শিৱসাগৰ প্ৰশাসনক নিৰ্দেশ দিছে যে এই আঁচনিখনত কি ধৰণৰ দুৰ্নীতি হল কেনেধৰণে ইয়াত আচলতে সামগ্ৰীসমূহ পচিবলৈ পালে কাৰ পকেটত ধন সোমালে তাৰ তথ্য লাগে ন্যায়ালয়ক আৰু এপ্ৰিল মাহৰ ভিতৰত শপতনামা দাখিলৰ বাবে নিৰ্দেশ দিছে এতিয়া ইয়াকে লৈ বৰ্তমান বিভিন্নজনৰ মাজত প্ৰশ্ন উত্থাপন হৈছে আচলতে এই আঁচনিসমূহ কিয় কাৰ্যকৰী নহল বিগত সময়ছোৱাত পুনৰ নিৰ্বাচন আহি আছে কিন্তু কাৰ্যকৰী হোৱা নাই কি ক'ব সেইটোৱে এতিয়া মই দুই মিনিট সময় ল'ম আপোনাৰ পৰা গোটেই কথাটো অকণমান ব্যাখ্যা কৰিবৰ কাৰণে ৰাজহুৱা ধনৰ যিটো অপচয় এইটো আমাৰ এটা বহুত ডাঙৰ সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক আমাৰ এটা মানে ডাঙৰ লোকচান মানে এইটো এটা বৰ সাংঘাতিক ধৰণৰ কথা হৈছে আৰু এটা কথা চাব যে প্ৰজাৰ যিটো চৰিত্ৰ প্ৰজায়ো সেই চৰিত্ৰটোৱে আয়ত্ব কৰি লয় এতিয়া আমাৰ শিৱসাগৰতে আজি দুহেজাৰ আঠ চনৰ এখন আঁচনি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এই আঁচনিখনত যদি এনেকুৱা অপচয় ঘটে তেতিয়াহ'লে জনস্বাস্থ্যৰ প্ৰতি কিমান ডাঙৰ ভাবুকি আছে সেইটো সহজে অনুমান কৰিব পাৰি আমাৰ আজি চৰকাৰে যদি কিবাখন আঁচনি ঘোষণা কৰোঁ বুলি কয় হাজাৰ হাজাৰ মানুহ তাত গোট খায় বাৰশ পঞ্চাছ টকা ল'বৰ কাৰণে অৰুণোদয় ল'বৰ কাৰণে হাজাৰ হাজাৰ হিচাপত মানুহ গোট খায় কিন্তু এই আঁচনিখনৰ এনেকুৱা এটা ডাঙৰ এটা মিছ ইউজ মানে অপচয় হৈছে তাৰ কাৰণে কিন্তু ইয়াতে কোনো ধৰণৰ মানুহৰ তেনেকুৱা প্ৰতিবাদ নাই জনপ্ৰতিনিধিয়ে সেইটোকে মই সেই কথাটোকে কব খুজিছো যে প্ৰজাৰ চৰিত্ৰ ৰজাই লৈ লয় যে যিহেতু প্ৰজা এই ক্ষেত্ৰত নীৰৱ নিস্তব্ধ নিতাল হৈ আছে গতিকে ৰজায়ো ভালেই পালে যে আমি নকৰিলেও হব তাৰমানে এতিয়া আপুনি চাওক কিমান টকাৰ ইয়াত তেনেকে অপচয় ঘটিলে আৰু জনপ্ৰতিনিধিসকলে চৰকাৰক তেওঁলোকে যেতিয়া অংগ তেওঁলোকে কিন্তু চৰকাৰক অকণমান হেঁচা নিদিয়ে কাৰণ তেওঁলোকে ভাবি ল'লে যে আমি নকৰিলেও হ'ব আৰু ৰাইজ নিমাত এতিয়া শিৱসাগৰত ইমানবোৰ দল সংগঠন আছে আমি জানো কেতিয়াবা প্ৰতিবাদ দেখিলোঁ এজন দিগন্ত শইকীয়াই অকলেই এই কথাটো যুঁজি আছে আৰু তেওঁ গোটেই কথাটো ক'ৰ্টত লৈ অন্ততঃ এতিয়া শপতনামা পৰ্যায়লৈকে গৈছেগৈ কিন্তু আমি শিৱসাগৰীয়া ৰাইজ হিচাপে কি কৰি আছোঁ সেইকাৰণে মই আহ্বান জনাইছোঁ যে আমি শিৱসাগৰীয়া ৰাইজে আমাৰ যিখিনি ৰাজহুৱা দাবী ৰাজহুৱা যিখিনি আমাৰ প্ৰাপ্য সেইখিনি লাভ লাভ কৰিবৰ কাৰণে সেই অধিকাৰখিনি আমি সাব্যস্ত কৰিবৰ কাৰণে আমি যেনেকৈ যিকোনো ধৰণৰ ৰাজনৈতিক ইছ্যুত আমি মাত মাতোঁ এনেকুৱা সামাজিক আৰু আমাৰ জনস্বাস্থ্যজনিত যিবিলাক ইছ্যু আছে আমাৰ যিবিলাক অৰ্থনৈতিক আমাৰ ইছ্যু আছে এইবিলাকতো আমি সমান সমানে মাত মাতিব লাগে তেতিয়াহে আমাৰ আচলতে ৰাইজ হিচাপে আমি উপকৃত হ'ম হয় এই স্থানত আহি এইটো ৱাৰ্ডত আহি বৰ্তমানৰ সাংসদ তপন কুমাৰ গগৈও নিৰ্বাচনী প্ৰচাৰ চলাই গৈছিলে বিগত সময়ছোৱাত কিন্তু এইবিলাক আঁচনি কাৰ্যকৰী কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি দিয়া প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল অনাগত সময়ত লক্ষণীয় হ'ব সেই একেবিলাকেই প্ৰতিশ্ৰুতি দিব নেকি এইসকল জনপ্ৰতিনিধিয়ে